এতিয়া মইনা তুমি যি পুরা ফালি আছে ইমান ধুনিয়া কই কোনে খুরজিলে ও দীপে দীপালে বগা কই গালতে লাজরে উরনি সকুতা কবি জোড়া ধরিব খুরজিলে ও দীপি দীপালি বগা কই গালতে লাজরে উরনি সকুতা কবি জুলি পুয়া কিয়া বেলি উলাব নোয়ারি ও দীপ দীপালি গাঁর লগর বুড়র মুখে মুখে মাত তয়ে হে আজিকালি ওই কিনি কোথু হাই হাই ওই তুকে সাই যৌবন যাই দিননে দেখিলে পান্দি তুমি জুই ও পান্দি তুমি জুই এহে ধন্তি তুমি জুই ময়না বহয়না তুমি জুই নমস্কার মই ধন্তি দাস নমস্কার মই প্ৰাণদীপ হাজৰিকা নমস্কাৰ মই পাপু দাস আমাৰ আমি দুয়ো খুব ভাল বন্ধু বহুত দিনৰ মূৰত লগ পাইছোঁ আৰু এয়া মোৰ দাদা আমাৰ তিনিওৰে তৰফৰ পৰা সকলো অসমবাসী ৰাইজলৈ ৰঙালী বিহুৰ ইয়াৰ পৰা শুভেচ্ছা জনাইছোঁ সকলোকে আজি এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ জনাইছো আৰু আমাৰ কেনেদৰে মৰম দিব বুলি আশা কৰিম জনাই সকলো অসমবাসী ৰাইজকে আমি ৰঙালী বিহু উলগ জনাইছো যিহেতু যোৱা বছৰ কৰোণাৰ কাৰণে একোৱে কৰিব পৰা নহ'ল এই বছৰ আপোনালোকৰ আশীৰ্বাদ লৈ আমি ভাইটি ভণ্টি আৰু পাণ্ডিপ আমি আচলতে আমি একেবাৰে ওচৰৰ হয় পাণ্ডি মোৰ ভাইটি হয় ভণ্টি মোৰ নিজৰ ভাইটি পাণ্ডিপ ভাই নিজৰে আৰু ভণ্টি ভাল বন্ধু হয় আমি গোটেই ভণ্টি পাণ্ডিপ আমি ধুনীয়াকৈ এখন গীতৰ শৰাই বহাগৰ গীতৰ শৰাই লৈ আমি আপোনালোকৰ মাজলৈ আহি আছোঁ আপোনালোকে যাতে আমাৰ গীতসমূহৰ লগতে তেওঁলোকক মৰম শ্ৰদ্ধা মৰম কৰে বিশেষকৈ আমাক আগুৱাই যাবলৈ আপোনালোকে উৎসাহ দিয়ে তাৰ বাবে আপোনালোকৰ ওচৰত মই প্ৰাৰ্থনা কৰিছোঁ যাতে তেওঁলোকৰ আগলৈ আহিবলগীয়া গীতসমূহো আপোনালোকে এইদৰে আদৰি লয় কাৰণে মই আপোনালোকৰ ওচৰত সেৱাৰে প্ৰাৰ্থনা জনাইছোঁ ধন্যবাদ আৰু আমাৰ কণ্ঠ আপোনালোকৰ আশীৰ্বাদ যদি আপোনালোকৰ আশীৰ্বাদ নাথাকে আমি আগবাঢ়ি যাব নোৱাৰোঁ হয় নাই আৰু আমি গাবলৈ যিমান পাৰোঁ চেষ্টা কৰিছোঁ আৰু আপোনালোকৰ মৰমৰ আৰু আপোনালোকৰ সঁহাৰি নাপালে আমাৰ একেবাৰে একো নাই চ' সেইকাৰণে আমি সকলোকে ধন্যবাদ জনাইছোঁ মইনা তুমি জুই বাবা মিমি ৰাধা সকলোকে ইমান ধুনীয়াকৈ আগবাঢ়ি লৈছে আপোনালোকক দিব পৰাকৈ আমাৰ একো নাই জাষ্ট আমি আমাক কণ্ঠটো দিব পাৰোঁ আমাৰ গীতবিলাক এনেকুৱা এটা সময়ত যিটো অসমত ইমান বেয়া পৰিস্থিতি চলি আছে এতিয়াও কৰোণাই আমাৰ অনুষ্ঠানবিলাক কৰিবলৈ যথেষ্ট বেয়া জন্মাইছে আমি তেনেদৰে তথাপিও আমি আগবাঢ়ি গৈছোঁ তোমালোকে ইমান হেৰি কৰাৰ পিছতো আপোনালোকে ইমান ধুনীয়াকৈ আমাৰ গীতবিলাক আগবাঢ়ি লৈছে বাবা তুমি ত্ৰিভুৱনৰ ভোলা তুমি ত্ৰিনয়নৰ সংগীত তোমাৰ নন্দী বিন্দী সতী তোমাৰ মা পাৰ্বতী তুমি আদি কৈলা সৰ্পতিহে ভাং খাইয়ে তোলা কুচনীতে তোপোলা জতা ধাৰিব জতা ধাৰিব ৰুদ্ৰ তুমি সোমবাৰে জতা খুলি বিনা বস্তে সৰ্ব তোমাৰ গলৰ মণি উহুম তোমাৰ মুখৰ বাণী হৰমগ্ন হৈয়া পূজাৰ বাবে ভাং খায়ে তোলা কুচনীতে তোপোলা জতা ধাৰিবলীয়া জতা ধাৰিবলীয়া আচলতে খুব প্ৰিয় গীতটো ভণ্টিৰ চবতকৈ প্ৰিয় গীতটো এইটোৱে আৰু আপোনালোকে ইমান ধুনীয়াকৈ আদৰি লৈছে আচলতে যথেষ্ট জনপ্ৰিয় হৈছে গীতটি আৰু এইবাৰ ষ্টেজত ময়ো গাম গীতটি আৰু বাবাক লৈ ষ্টেজত সাজু হৈছে পাণ্ডি পাৰো মই মইনা তুমি জুই লৈ সাজু হৈছোঁ বিচাৰিছোঁ আমি গৈ আছোঁ আমাৰ ফাৰ্ষ্ট মোক ফাৰ্ষ্ট প্ৰগ্ৰেম আছে মংগলদৈত তোমাক মোৰ কাকজত চেণ্ট্ৰেল সকলোকে লগ পাম
Safety protocol rekha koribo mask sax lagai mili aibo ekelege pakole bidu gam nasim apnalokor madot kakolan nusabule goi ase moina tumi jui aro moi goi ase khulor dekhe mongol te hobo rajok nimontron hoise dhanyabad.